নমস্কাৰ, মই অবিনাশ বল্লভ। আশা কৰোঁ তোমালোক সকলো ভালে আছা। আমি যোৱা সপ্তাহত মেধাবৃত্তি পৰীক্ষাৰ 40টা কুৱেশ্যনছ ৰিলিজ কৰিছিলোঁ। আজি এই ভিডিঅ'টোৰ যোগেদি তোমালোকক তাৰ চলিউশ্যনছখিনি প্ৰভাইড কৰা হৈছে। তোমালোকৰ যদি কিবা ডাউট আছে তোমালোকে ভিডিঅ'ছখিনি চাবা, আৰু যদি বেছি ডাউট পোৱা মোক কণ্টেক্ট কৰিবা। আৰু লগতে তোমালোকৰ যদি কোনোবা লগৰ বা ভাইটি ভণ্টি আছে যোনে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, এই ইউটিউব ভিডিঅ'টোৰ লগতে আমাৰ আৰু এটা ভিডিঅ' আছে চেনেলটোত য'ত ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব পাৰি তাৰ ফৰ্ম ফিল আপৰ সবিশেষ ইউটিউবত দিয়া হৈছে। চ' তোমালোকে সেইখিনি এবাৰ চেক কৰিবা, বা কোনোবা লগৰ থাকিলে তোমালোকে শ্বেয়াৰ কৰি দিবা। ঠিক আছে, চ' নেক্সট আমি কুৱেশ্যনছখিনিলৈ গৈছোঁ। চ' প্ৰথমতে তোমালোকক প্ৰথম কুৱেশ্যনটো দিছে যে এটা ছিকুৱেঞ্চত নাম্বাৰ কিছুমান আছে, তাৰ লাষ্টৰ সংখ্যাটো কি হ'ব পাৰে বা তাৰ পিছৰ সংখ্যাখিনি কি হ'ব পাৰে সেইখিনি উলিয়াবলৈ কৈছে। তো প্ৰথম সংখ্যাখিনি যদি আমি চাওঁ, প্ৰথমত আছে 12, 11, 13, 12, 14, 13, 12, 11, 13, 12, 14, 13। তো আমাক এতিয়া উলিয়াব দিছে ইয়াৰ পিছৰ সংখ্যাটো কি হ'ব পাৰে। চ' এইটো এটা ছিকুৱেঞ্চৰ আছে, তোমালোকে যদি ভালকৈ চোৱা। চ' আমি প্ৰথম 11টোকে চাইছোঁ যেনিবা। চ' 11 আছে, তাৰপিছত এটা এৰি 12 আছে, ঠিক আছে, তাৰপিছত 12 বা আকৌ এটা এৰি 13 আছে। তেনেকৈ যদি আমি একজেক্টলি চাবলৈ যাওঁ, 12 এটা এৰি 13 আছে, আকৌ 13 এটা এৰি 14 আছে, আকৌ 14 এটা এৰি কি হ'ব, সেইটো হ'ব 15। তো ইয়াৰ প্ৰথম উত্তৰটো হ'ল 15। চ' ফাৰ্ষ্ট কুৱেশ্যনটো গম পালা কেনেকৈ হয়। নেক্সট তোমাৰ ছেকেণ্ড কুৱেশ্যনটো, নেক্সট আকৌ ছিৰিজৰ কুৱেশ্যন এটা আছে, সেইটোত খালি অকণমান পদ্ধতিটো বেলেগ হ'ব, সেইটো আমি চাওঁ। তাত প্ৰথমত আছে 36, 34, 30, 28, 24। চ' ইয়াত কি কৰিব লাগিব, আমি বিয়োগ মানে ছাবষ্ট্ৰেক্ট কৰি ইয়াৰ চলিউশ্যনটো উলিয়াব লাগিব। লাষ্টত ইয়াত এটা সংখ্যা থাকিব, সেই সংখ্যাটো উলিয়াব লাগিব। তাৰ কাৰণে তোমালোকে কি কৰিবা, প্ৰথমতে জাষ্ট আমি 36 আৰু 34টো চাওঁ। ইয়াত কি হৈছে, 36টো ডাঙৰ আৰু 34টো সৰু, হয়নে? তো ডাঙৰটোৰ পৰা যদি সৰুটো বিয়োগ কৰোঁ বা মাইনাছ কৰোঁ বা ছাবষ্ট্ৰেক্ট কৰোঁ, তাত কিমান হ'ব, -2, হয়নে? আমি 2 বিয়োগ কৰিলোঁ, 36ৰ পৰা 34 মাইনাছ কৰিলে 2 পালোঁ, ঠিক আছে। আকৌ যদি আমি চাওঁ 34 আৰু এবাৰ 30 চাইছোঁ, ইয়াত যদি আমি চাওঁ 34 - 30 বা ডাঙৰ সংখ্যাটোৰ পৰা যদি সৰু সংখ্যাটো মাইনাছ কৰোঁ, আমি পাম 4 বা -4 যি কৰা। চ' আমি কি কৰিছোঁ, প্ৰতিবাৰতে -2 কৰিছোঁ, নেক্সট -4 কৰিছোঁ। আকৌ যদি ইয়াত চাওঁ, আমি আকৌ ইয়াত -2 কৰিম, চাবা 30 - 2 কৰিছোঁ, 30 - 2 কৰিলে 28 পাই গ'লোঁ, বুজিছা? আকৌ যদি আমি ইয়াৰ পৰা ইয়ালৈ যাওঁ, আকৌ আমি -4 কৰিম, চ' -4, 28 - 4 = 24, ঠিক আছে। আৰু লাষ্ট তুমি চোৱা, -2 - 4 - 2 - 4, তো শেষৰটো কি হ'ব, ইয়াৰ যদি আমি সংখ্যাটো উলিয়াওঁ, চ' -2 - 4 - 2 - 4, এইটো -2 হৈ যাব। চ' 24 - 2 কিমান হয়, 22, হয়নে? চ' ইয়াৰ পিছৰ সংখ্যাটো 22 হ'ব, মানে 22। চ' খুব সম্ভৱ এইটো বুজি পালা। চ' নেক্সট আমি নেক্সট চামটোলৈ যাওঁ। চ' নেক্সট 3 নম্বৰ প্ৰশ্নটোত আমাৰ শব্দ কেইটামান দিছে, 3টা ইংৰাজী শব্দ দিছে, শব্দকেইটা চাওঁ। প্ৰথম শব্দটো আছে কাপ, তাৰপিছত লিপ, তাৰপিছত বাৰ্ড। এতিয়া কাপ মানে কি, য'ত আমি চাহ খোৱা কাপ বা পানী খোৱা কাপ, সেই কাপৰ কথা কৈছে, য'ৰ পৰা আমি যিকোনো বস্তু খাব পাৰোঁ। চ' নেক্সট হৈ গ'ল লিপ, লিপ মানে হ'ল আমাৰ উঠটো, আমি উঠেদি আমি কাপত দি পানী খাওঁ বা কিবাকিবি। নেক্সট তাৰপিছত হৈ গ'ল তোমাৰ বাৰ্ড, বাৰ্ড মানে হ'ল চৰাই। চ' ইয়াত কি দিছে, কাপ আৰু লিপৰ মাজত এটা কানেকশ্যন আছে, আৰু বাৰ্ড আৰু এই চাৰিটাৰ মাজত কোনোবা এটাৰ ভিতৰত এটা কানেকশ্যন আছে, সেই কানেকশ্যনটো আমি উলিয়াব লাগে। চ' ইয়াত প্ৰথমতে আছে কাপ আৰু লিপ, সেইটো প্ৰথমতে মই ক'লোঁ, কাপটো আমি কিহেৰে খাওঁ, আমাৰ নিজৰ উঠেদি খাওঁ, সেইটো হ'ব লিপ। এতিয়া বাৰ্ড, আমাৰ কি আছে, লিপ আছে, তো বাৰ্ড, বাৰ্ডৰ লগত মেটচিং কি হ'ব, বাৰ্ডে কিহেদি খায়, বাৰ্ডে পানী খাব লগা আছে বা যদি কিবা খাব লগা হয় কিহেদি খায়, সেইটো হ'ব বিক, মানে ঠোঁট। চ' আমাৰ থাৰ্ড কুৱেশ্যনটো আনচাৰটো হ'ব বিক, মানে ঠোঁট। কেলৈ হ'ল, আকৌ এবাৰ কৈ দিছোঁ, এইটো হ'ল কাপ, কাপ আমি কিহেদি খাওঁ, আমাৰ উঠ আছে, সেইকাৰণে উঠেদি খাওঁ। এতিয়া পানী আছে বাৰ্ড, তো বাৰ্ড পানী খাওক বা যি খাওক, জুলীয়া বস্তু কেনেকৈ খাব, বিকদি খাব, মানে ঠোঁটদি,
So bikti is the answer. Next tuma logo sign number question tule jao tatu tuma ingraji shabd tinta diya ase shabd kita hoise tuma pop cat poof eta po to ki hoy je juntu mekuri nokhor usor junkhini jaga hekhini po boli koy aru hekane po logot milise tuma cat mane mekuri teneke poof tuk koy tuma khura he khura junkhini jontu junkhini khura thake teneke guru hok বা তোমার হর্স হক জি টাইপর হক তো ইয়াত কোনটো মিলিছে তুমি সোয়া হে সারিটা দিছে সারিটা যে কোনবাটা এটা শুদ্ধ হব লাগিব তো ল্যাম ল্যাম তো হব নোৱাৰে সেকেন্ড তো হবল হর্স ঠিক আছে হর্স হব পারে আর বাকি এলিফ্যান্ট এলিফ্যান্টৰ হুফ না থাকে আর টাইগারৰ হুফ না থাকে টাইগারৰ ক্ল থাকে সো আনসারটো হব হর্স সো সাই নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হব বি মানে হর্স So next tomar 5 number question dile jao 5 number question to jontu ketema naam ase rabbit elephant monkey aru tortoise haha pohu hati bandar aru kaso aru next stage ami jodi sabole jao prashno to rabbit keta ase eta aru hati ase sota thik ase aru monkey ase duta bandar ase duta aru kaso mane tortoise ase duta thik ase এটা তুমি প্রশ্নটো জানো যদি রেবিটটোৱে কি কইলে রেবিটটো যেতিয়া নদীলে গৈছিলে এখন জেনিবা রিভার ঠিক আছে যেতিয়া রেবিটটোৱে রিভারলে গৈছিলে তেতিয়া ছটা হাতিক গৈ থকা দেখিলে মানে এনে রাস্তাত গৈ থকা দেখিলে ঠিক আছে তাছ এলিফ্যান্টে মানে হাতিটোৱে কি দেখিলে হাতিটোৱে দেখিলে যে দুটা মাংকি মানে দুটা বান্দৰ রিভারলে গৈ আছিলে ঠিক আছে Rabbit goi asile, aru monkey kita ku goi thoka dekhile, thik ase, aru protitu bandoro hatot duta tortoise, mane duta kaso asile, hatot loi goisile, mane tortoise kita river le goise, thik ase, kintu iya jodi soa elephant kita juwa nasile, so total kiman hol 1 plus 2 plus 2, 1 plus 2 plus 2, hoi gol 5, hekane 5 ta jontu তোমার নদীলে গৈছিলে কে এলিফ্যান্টটো কেলে নাই যাম মই তো বুজাই দিছো কি কানে রেবিটে যেতিয়া রিভারলে গৈছিলে হে হাতি গিতাক রাস্তাত জুয়াহে দেখিছিলে রিভারলে জুয়া দেখা নাই নদীলে জুয়া দেখা নাই হাতিটো হে হাতি গিতা হে খালি বান্দৰ দুটাক দেখিছে আৰু লগতে দুটা টৰ্টলিস লৈ জুয়া দেখিছে কিন্তু হাতি গিতা জুয়া নাই হে কানে শুদ্ধ টটো হ'ব 5 এটা রেবিট দুটা মাংকি আৰু দুটা টৰ্টলিস প্লাস কৰিলো 1 প্লাস 2 প্লাস 2 ইকুৱালস 5 এখানে দা আনসার কারেক্ট আনসার ইজ 5 ঠিক আছে নেক্সট এটা এলজেব্রা সেকশন লে আহো এলজেব্রা সেকশন হৰু তোমালোকৰ সামেটা আছে হে সামটো হল তেনে হওস ইজিলি কইব পাৰিবা তোমালোকে আগতে কৈছাও থাকে সো ইয়াত আছে -9x +5x -7x +10 একদম সিম্পল কম সময়ৰ ভিতৰত কৰিবলে গলে 9 আৰু 5 ডাঙৰ কোনটো 9 to hekane tar agot minus lagile ako 9 minus 5 kiman 4 so 4x minus 7x plus 10 thik ase ako yat minus ase hekane ki hobo plus hobo 7 plus 4 kiman 11 so minus 11x plus 10 hetwe teni uzu onko next tumaluko algebra aro eta question ase যত x ৰ ভ্যালুটো দিয়া হৈছে x ৰ ভ্যালু 2 দিয়া হৈছে তো আমি চাও তোমাৰ হৰু সামটো হলি কি x + x আকো মাল্টিপ্লাইড বাই x * x ঠিক আছে এটো সিম্পলি কৰিব পাৰো একদম সিম্পল x ৰ জায়গাত কি দিছে মান 2 দিছে 2 পুট কৰিলো আকো x ৰ জায়গাত 2 আকো 2 আৰু এটা পূৰণ হৈ আছে কাৰণে 2 ঠিক আছে সো প্ৰথমতে গডমাছৰ ফৰ্মুলা মতে ব্ৰেকেট So bracket to ami bhagim 2 into 2 kiman hoy 4 so into 4 thik ase ako 2 4 ja kiman 8 hoy gol 2 plus 8 aur lastot answer to labo tomar 10 so correct answer to hol 10 thik ase next ami 8 number prashno to sa 8 number prashno linear equation ta ase linear equation to hol -0.25x plus 1.3 equals to -0.55x multiplied by -0.2 এটো যদি আমি কৰিবলে যাও তেনে হহস আমি প্ৰথমতে এটোকে লিখি লৈছো 0.25x plus 1.3
আৰু এইকিটা যদি আমি মাল্টিপ্লাই কৰো 0.55 মাল্টিপ্লাইড বাই 0.2 আমি মাইনাসে মাইনাসে প্লাস হৈ গ'ল তো আমি ইয়া লিখিব পাৰিম 0.11x ঠিক আছে ইয়া লাগে বুজি পাইছা নেক্সট আমি কি কৰিম আমি এই x ৰ থকা ভ্যালুটো ইয়ালে লৈ আনিম সো -0.25x -0.11x equals to if এটো এফালে গুছি গ'ল -1.3 ঠিক আছে নেক্সট নেক্সট স্টেপ তো হল তোমালোকে সোয়া আমি এই দুটা যোগ করিম মাইনাসে মাইনাসে মাইনাস প্লাস হবো খালি আমি তার আগত মাইনাস এটা রাখিলু আর এটা প্লাস কইলে হল 0.36 x equal to -1.3 ঠিক আছে ইয়ালকে বুঝি পাইছা নেক্সট কি করিম আমি x টু ইয়াত রাখিলু -1.3 divided by -0.36 minus a minus a cut khale to correct answer to hold 1.3 divided by 0.36 telake bujila eti ami 9 number prashna to sam 9 number prashna to linear equation ta diya ase hetu hold -0.25x multiplied by 2 plus 1.5 equal to -10.75 thik ase so etu ami jodi koribole jao আমি -0.25x into 2 এটো যদি আমি কৰো আমাৰ ওলাব -0.50x ঠিক আছে ইয়ালকে বুজিছা নেক্সট আমি যদি শর্টকে কইবলে যাও এটো আমি লগে লগে ইয়ালে লৈ যাব পাৰো সো কি হ'ব -10.75 -1.5 হ'ব ঠিক আছে নেক্সট আমি আকৌ কৰিছো -0.50x আৰু যদি এটো আমি দুটা প্লাস কৰো তেতিয়া আমাৰ ওলাব 12.25 ঠিক আছে 10.75 প্লাস 1.5 হলে -12.25 ঠিক আছে নেক্সট আমি যদি x টু ভ্যালু ইয়াত রাখো তো ইয়াত কি হবো -12.25 ডিভাইডেড বাই -0.25 -0.50 ঠিক আছে এটা মাইনাসে মাইনাসে কাট খালে আৰু যদি আমি এটা ডিভাইড কৰো 5 এ হৰণ যাব তেনেকে হৰু কৰিলে লাষ্টত তোমাৰ কোৱেশ্চনটো হ'বগে 24.5 সো দিস ইজ দা আনসার 24.5 8 নম্বৰ সৰি 9 নম্বৰ প্ৰশ্নটো উত্তৰ হ'ল 24.5 ঠিক আছে এটা আমি 10 নম্বৰ প্ৰশ্নটো চাওঁ 10 নম্বৰ প্ৰশ্নটো হ'ল 84 আছে দুটা সংখ্যা যদি আমি যোগ কৰো তাৰ যোগফল হৈছে 84 আৰু নেক্সট কোৱা আছে যে এটা যদি নাম্বাৰ x যদি আমি ধৰো ইটো সংখ্যা তাতকে 12 বেছি ঠিক আছে সো 12 বেছি যেটা আমি প্রথম সংখ্যাটো ধৰিলু যে হৰু সংখ্যাটো x আৰু ডাঙৰ সংখ্যাটো x প্লাস 12 ঠিক আছে 12 বেছি বুলি কৈছে ওকে সো এটো কৈছে যে এটা যদি আমি যোগ কৰো ইয়া আনসারটো 84 ওলাব লাগিব ঠিক আছে তো ঠিক আছে আমি এই দুটা সংখ্যা যোগ কৰি চাও x প্লাস 12 এটো দুই নম্বৰ সংখ্যাটো ইকুৱেল টু 84 ঠিক আছে সো x plus x equal to x plus 12 equal to 84 ঠিক আছে সো আমি 2x টো এটা থৈ দিলু এটো যদি আমি মাইনাস কৰো 84 minus 12 কিমান হ'ব 4 পা 2 গল 2 আৰু 8 পা 1 গল 7 সো 72 আৰু লাষ্টত x টো কিমান হ'ব 72 divided by 2 কিমান হ'ব 2 3 যা 6 থাকিলে 12 2 6 যা 12 সো 36 এটা সংখ্যা হল তো এটা সংখ্যা হল 36 তো আৰু দুই নম্বৰ সংখ্যাটো পাবলে কি হ'ব লাগিব আমি 36 ৰ লগত 12 যোগ কৰিব লাগিব এখানে আমি ইয়াতে কৈ চাইছো এটা হৈ গ'ল তোমাৰ 36 আৰু এটা হৈ গ'ল তোমাৰ 36 প্লাস 12 36 প্লাস 12 তাৰ মানটো কিমান হ'ব 6 প্লাস 2 8 3 প্লাস 1 4 সো এটা নম্বৰ হল 36 যোনটো ইয়াত পালো আৰু এটা হ'ল 48 সো এইকেইটা আনসার হয় 36 এণ্ড 48 এতিয়া আমি চাম 11 নম্বৰ প্ৰশ্নটো এইটো কি হয় ৰিজনিঙৰ এটা কুৱেশ্যন হয় চিম্পল কুৱেশ্যন ইয়াত ৰিলেশ্যন কেইটামান দিয়া আছে এ আৰু বি ৰিলেশ্যন চি আৰু বি ৰিলেশ্যন আৰু ডি আৰু চি ৰিলেশ্যন ঠিক আছে সো ইয়াৰ আনসারটো কি কৰিব লাগে এ আৰু ডি ৰিলেশ্যনটো কি হয় সেইটো উলিয়াব লাগে তো দিয়া আছে ইয়াত এ সিষ্টাৰ হয় বি সিৰ বিৰ মাদাৰ হয় সি সো সি মাক হয় কাৰ মাক হয় বিৰ মাক হয় আকৌ ডিৰ দেউতাক হয়
কার দেতা হয় সি দেতা ডি ইজ দা ফাদার অফ সি সো রিলেশন টু মতে আমি তলফাল পা যদি চাও সলভ করিবলে আমা উলিয়া বলে কইছে এ আর ডি রিলেশন তো তলফাল পা কইছো ডি আর সি সো ডি ইজ দা ফাদার অফ সি ডি দেতা হয় সি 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 দেতা হয় ঠিক আছে ডি দু সো আমি যদি চাও ডি এন্ড সি আকো সি তো লিখিছো যে সি ইজ দা মাদার অফ বি ঠিক আছে সো ডি আর সি রিলেশন তো তোমালোকে প্রথমতে গম পালাই ডি আর সি রিলেশন তো কি হয় ডি ইজ দা ফাদার অফ সি ডি দেউতা হয় সির আর সির মাক হয় কার মাক হয় বির মাক হয় ঠিক আছে সো এই দুটা হয়ে গেল তোমার জিয়েক সি ইজ দা ডটার অফ ডি আর সি ইজ অলসো দা মাদার অফ বি আর বি আর এ রিলেশন তো চা বি লগত বি আর এ রিলেশন তো কি হয় এই দুজনী বাই ভনীয়েক সো যদি সি মাক হয় বির তাহলে সির এও মাক হব সি যদি বির মাক হয় সির এও মাক হব ঠিক আছে সো সি নামর মাইকী মানুহগৰাকী দুজনী ছোৱালী আছিলে এ এণ্ড বি ঠিক আছে আর সির দেউতাকৰ নাম হৈ গল ডি সো ডি আর এ রিলেশনটো কি হয় সো ডি যদি দেউতাক হয় সির আর সির যদি মাক হয় সি যদি নিজে মাক হয় এর এতিয়া হলে ডি আর এ রিলেশনটো কি হব এ উইল বি দা গ্র্যান্ড ডটার অফ ডি নাতিনিয়াক হব ঠিক আছে সো তার আনসারটো হব গ্র্যান্ড ডটার গ্র্যান্ড ডটার ঠিক আছে সো এ উইল বি দা গ্র্যান্ড ডটার অফ ডি ওকে এটা আমি 12 নম্বর প্রশ্নটলে আইছো 12 নম্বর প্রশ্নটোত অ্যালফাবেটিক্যালি আমাক অর্গানাইজ করবলে কৈছে আর প্রথমত যোনটো হব হেতু লিখিবলে কৈছে তো ঠিক আছে আমি চারিটা শব্দ লিখে ললো সায়েন্স স্ক্রুটিনি স্কাল্পচার এন্ড স্ক্র্যাম্বল ঠিক আছে চারিটা ইংরাজি শব্দ আমি অ্যালফাবেটিক্যালি চাম চা প্রথমত প্রথম সংখ্যা প্রথম আখর গোটে চারিটা এস এস আছে সেকেন্ড টু সি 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 আছে তারপিছত আই আর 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 যদি আমি এ পা জেডলৈকে চাও এ বি সি ডি ই এফ জি এস আই আই আছে তো আর কিটা পিছত আছে ঠিক আছে তো সায়েন্সটো প্রথমত থাকিব ঠিক আছে অ্যালফাবেটিক্যালি যদি চাবলে যাও নেক্সট তোমার হয়ে গেল স্ক্রুটিনি থাকিলে স্কাল্পচার থাকিলে আর স্ক্র্যাম্বল থাকিলে ঠিক আছে তো আর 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 একে থাকিলে তারপিছত আমি চারি নম্বর অ্যালফাবেট চাইছো ইউ আই আর এ আছে এ আছে মানে আই আর ইউতকে আগত আছে তো সেকেন্ডটো এইটো হব ঠিক আছে সেকেন্ডটো ইয়াত লিখিলো এইটো সেকেন্ড তাৰপিছত এ চালো তাৰপিছত টি পি আর এম আছে ঠিক আছে তো আগত কোনো থাকিব টি থাকিব নে পি থাকিব নে এম থাকিব এ বি সি ডি ই এফ জি এস আই জে কে এল এম এন ও পি সো পি ঠিক আছে তো পি টো আছে যেতিয়া স্কাল্পচাৰটো তিন নম্বৰ থাকিলে তো জানি শুনি আমি নিজে গম পাম যে চাৰি নম্বৰ থাকিব স্ক্রুটিনিটো সো প্রথমত থাকিব সায়েন্স তারপর থাকিব স্ক্র্যাম্বল তারপর থাকিব স্কাল্পচার তারপর থাকিব স্ক্রুটিনি আর সেকেন্ড কোয়েশনটি সুদিছিলে যে ফার্স্টত কোনটো থাকিব ফার্স্টত সায়েন্স থাকিব ঠিক আছে তো টুয়েলভৰ উত্তরটো হয়ে গেল সায়েন্স স্ক্র্যাম্বল স্কাল্পচার স্ক্রুটিনি এতিয়া আমি তেরো নম্বর প্রশ্নটোলৈ কৈছো তেরো নম্বর প্রশ্নটো চোৱা ইয়াত দিয়া আছে এখন ইমেজ দিয়া আছে আর ইমেজখনৰ মিৰৰ ইমেজটো ওলাবলৈ কৈছে মানে আইনাত কেনেকুৱা দেখে সেইটো উলিয়াবলৈ কৈছে তো তাত কুৱেশ্যনটোত দিয়া আছে টি এ আৰ এ আই এন ওৱান জিৰ' ওৱান ফ'ৰ এ চ' ফাৰ্ষ্টত যদি তোমালোকে এইটো কুৱেশ্যন ফাৰ্ষ্ট টাইম কৰিছা তো তোমালোকে আইনা এখন লৈ ল'ব পাৰা নিজৰ ৰেলিভেন্সৰ কাৰণে চ' আইনাখন অপজিট ছাইডত থৈ তোমালোকে দেখা পাবা যে প্ৰথম উল্টা ফালৰ পৰা আহিব ফ্ৰম ৰাইট টু লেফ্ট সোঁফালৰ পৰা বাওঁফাললৈ আহিব চ' প্ৰথমতে এ থাকিলে নেক্সট ফ'ৰটো ওলোটা হৈ যাব চ' ফ'ৰ ওলোটা তাৰপিছত ওৱানটো ওলোটা হ'ব জিৰ'টো জিৰ'ই থাকিব ওৱানটো আকৌ ওলোটা হৈ যাব আকৌ এনটো ওলোটা হ'ব আইটো একেই থাকিব এটো একেই থাকিব আকৌ আৰটো ওলোটা হৈ যাব এইটো একেই থাকিব আৰু লাষ্টত টিটো একেই থাকিব চ' আমি এইকেইটা যদি চাবলৈ যাওঁ তো শুদ্ধ উত্তৰটো হ'ল ইয়াত চাৰি নম্বৰ উত্তৰটো য'ত এ ফ'ৰ ওৱান জিৰ' ওৱান এন ওৱান এ আৰ এ টি সেইটো উল্টাকৈ লিখা আছে ঠিক আছে এতিয়া আমি চৈধ্য নম্বৰ প্ৰশ্নটো চাইছোঁ চৈধ্য নম্বৰ প্ৰশ্নটো চোৱা ইয়াত আকৌ ছিৰিজ এটা দিয়া আছে ছিকুৱেঞ্চ এটা তাত আছে ফ'ৰ ছেভেন টুৱেল্ভ
মাজত কি হয় আমি উলিয়াব লাগিব আকো 28 আৰু 39 আছে ঠিক আছে তো এইটো আমি কৰিবলে গলে আমি প্ৰথমতে এটো ইভালুয়েট কৰি চাও তে 4 তাৰ আছে 7 সো 4 প্লাস কিমান কৰিলে 7 হয় 4 প্লাস 3 ইকুৱালছ 7 হয় নে সো আমি 4 লগত 3 প্লাস কৰিলো 7 পালো ওকে আকো 7 অপা 12 সো 7 লগত কিমান প্লাস কৰিলে 12 হয় সো 7 প্লাস 5 কৰিলো ঠিক আছে 7 প্লাস 5 12 হলালে ঠিক আছে এতিয়া তোমালোকে যদি ভালকে সোয়া 3 আছে তাছত 5 আছে মানে 2 কে বাহিছে তো ইয়াত যদি আমি এটো লিয়াব লগা হয় ইয়ার মাঝত তো এটো খুব সম্ভব প্লাস 7 হব ঠিক আছে সো প্লাস 7 হয় না আমি আকবা ইভালুয়েট করিম সো 12 প্লাস 7 কিমান হব 19 সো এবার মই 19 পুট কৰিছাম ঠিক আছে তার পিছত 7 আছে হয় না ইয়াত তেতিয়া হলে 19 প্লাস 9 করিলে 28 লাব লাগে হয় না বৰ বা চাই লও 19 প্লাস 9 ইকুয়ালস 28 হয় ঠিক আছে তার পিছত আকো যদি 9 আছে আকো যদি 2 এটা প্লাস কৰো প্লাস 11 হয় না সো 28 প্লাস 11 হলে 39 হয় না বৰ 28 8 প্লাস 1 9 2 প্লাস 1 3 ঠিক আছে হয় তো আমি এটা গম পালো যে 19 টো কারেক্ট আনসার হয় সো দা কারেক্ট আনসার ফর দা কোয়েশ্চন নাম্বার 15 ইজ 19 ঠিক আছে এটা আমি 15 নম্বৰ প্ৰশ্নটো চাও 15 নম্বৰ প্ৰশ্নটোত কৈছে যে আজি যদি আমি সোমবাৰ বুলি ধৰো ইয়া 61 ডেজৰ পিছত কি নম্বৰ বাৰ হ'ব বা কি বাৰ হ'ব ঠিক আছে তো 61 টো আমি সকলোৱে জানো যে এটা সপ্তাহত 7 দিন থাকে তো আমি 61 টো 7 এ ডিভাইড কৰিব লাগিব ঠিক আছে সো 7 8 যা কিমান 56 মানে তো থাকিলে কিমান আমাৰ 5 ঠিক আছে তো আনসারটো 5 নহয় আমি এটা হিসাব কৰি আজি দিনটো কি বুলি কলে সোমবাৰ ঠিক আছে তো এই 8 9 8 7 8 যা 56 তো 56 ডে নম্বৰটো তোমাৰ সোমবাৰে হ'ব তাপা 5 দিন ধৰা মানডে হৈ গ'ল তোমাৰ প্ৰথম দিনাখন তো টিউজডে ওয়েনেসডে থার্সডে ফ্রাইডে স্যাটারডে 5 নম্বৰ দিনাখন হ'ব স্যাটারডে সো কারেক্ট আনসারটো হ'ব তোমাৰ স্যাটারডে স্যাটারডে ঠিক আছে এতিয়া আমি 16 নম্বৰ কোৱেশ্চনটো চাওঁ 16 নম্বৰ কোৱেশ্চনটো তিনিটা নাম দিয়া আছে কেলভিন জোসেফ আৰু নিকোলাস আৰু এই তিনিটা ৰিলেচন আছে প্ৰথম ৰিলেচনটো কৈছে যে কেলভিন ইজ দা ওল্ডেষ্ট কেলভিন হল সবতকে জ্যেষ্ঠ মানে কেলভিন সবতকে ডাঙৰ বুলি কৈছে সেকেন্ডত কৈছে যে নিকোলাস ইজ নট দা ওল্ডেষ্ট নিকোলাস সবতকে ওল্ডেষ্ট নহয় মানে সবতকে ডাঙৰ নহয় আৰু জোসেফ কৈছে জোসেফ সবতকে হৰু নহয় ঠিক আছে কেলভিন সবতকে ডাঙৰ নিকোলাস সবতকে ডাঙৰ নহয় আৰু জোসেফ সবতকে হৰু নহয় আৰু আমাক ইয়াত কবলে কৈছে ইয়াত সবতকে হৰু বা সবতকে ইয়ংগেষ্ট কোন হয় সেইটো কবলে কৈছে সো আমি যদি সাবলে যাওঁ কেলভিন সবতকে ডাঙৰ তো এইটো এওঁটো হ'ব নোৱাৰিলে সেকেণ্ডত কৈছে যে নিকোলাস নিকোলাস ইজ নট দা ওল্ডেষ্ট মানে নিকোলাস সবতকে ডাঙৰ নহয় তো নিকোলাস হোৱাৰ এটা চান্স আছে ঠিক আছে আৰু জোসেফক কৈছে যে জোসেফ কেতিয়াও ইয়ংগেষ্ট নহয় মানে জোসেফ কেতিয়াও সৰু হ'ব নোৱাৰে তো ঠিক আছে ইউ হ'ব নোৱাৰে তো থাকিলে কোন নিকোলাস সো নিকোলাস ইজ দা আনসাৰ এতিয়া আমি 17 নম্বৰ কোৱেশ্চনটো চাওঁ 17 নম্বৰ কোৱেশ্চনত চোৱা চাৰিটা আখৰ দিয়া আছে এ এম বি চি এল ডি বি কে চি আৰু এ জে চি চ' আমি উলিয়াব লাগে ইয়াৰ পিছৰটো কি হ'ব ঠিক আছে চ' আমি প্ৰথমতে আখৰকেইটা চোৱা প্ৰথম তোমালোকে মাজৰটো ধৰিব নালাগে এম এল কে জেটো ধৰিব নালাগে প্ৰথমতে এ আৰু বি চোৱা ঠিক আছে এ আৰু বি আছে বা চি আৰু বি আছে হয় নাই এ বি চি বি তাৰপিছত কি হৈছে আকৌ এইকেইটা বি আৰু চি আছে মানে চি বিটো উল্টা কৰি দিলে মানে বি চি কৰি দিলে ঠিক আছে এ বি আছে চ' বি পিছত নতুন এটা আখৰ ল'লে সেইটো চি চ'ত চি বি লৈছে আকৌ সেইটো উল্টা কৰি দিলে বি চি হৈ গ'ল ঠিক আছে আকৌ চি পিছত আকৌ নতুন এটা আখৰ ল'লে সেইটো হৈ গ'ল ডি সেইকাৰণে ডি আকৌ চি ঠিক আছে তেনেকৈ এইটো চোৱা চি বি কৰিছে চ' সেইটো উল্টা কৰি দিছে বি চি কৰি দিছে আকৌ নতুন সংখ্যা এটা লোৱাৰ পিছত আমি এইটো আকৌ এইটো উল্টা কৰি দিব লাগিব মানে ইয়াত কি হ'ব চি আৰু ডি থাকিব
ঠিক আছে সি আৰু ডি থাকিব এটা মাজৰ সংখ্যাটো সব লাগিব এটা সি ডি তাত কি কি আছে উত্তৰত সি জে ডি আছে বা সি আই ডি আছে এই দুটা ভিতৰত কোনবা এটা হ'ব এটা তোমালোকে মাজৰ আখৰটো সোৱা এম এল কে জে এটো যদি আমি উল্টা ফল পাছাও জে কে এল এম এলফাবেটিকালি আছে সোৱা জে তাৰছত কে তাৰছত এল তাৰছত এম কে আগত জে বহে মানে জে আগত কি বহে আই সবনে চাব পাৰা এম ৰ আগত এল এল ৰ আগত কে কে ৰ আগত জে জে ৰ আগত আই সো আনসারটো হ'ব সি আই ডি মানে আনসারটো ই হ'ব ই হল হেতু হল সি আই ডি কোৱেশ্চন নম্বৰ 18 টো দিয়া আছে যে লাইন কেডালমান অকা আছে সেই লাইন কেডাল কিমান কেডাল লাইন আছে সেইডাল কাউণ্ট কৰিবলৈ কৈছে সো তোমালোকে যোনকেডাল সবতকে দীঘল লাইন সেই দীঘল লাইনখিনি কাউণ্ট কৰিবা যোনখিনি ইণ্টাৰচেক্ট কৰাৰ পিছত আকৌ নতুন লাইনডাল সৃষ্টি হোৱা নাই যোনডাল মেইন লাইন সেই মেইন লাইনডালকে তোমালোকে কেলকুলেট কৰিবা তাৰ আনচাৰটো 15 ওলাব চ' 15ডাল লাইন আছে কুৱেশ্যন নম্বৰ 18টোত 19 নম্বৰ কুৱেশ্যনটোত চাৰিজন ল'ৰাৰ কথা কোৱা হৈছে আৰু এজনী ছিষ্টাৰৰ কথা কোৱা হৈছে কিন্তু ইয়াৰ পিছৰ আমি যোনটো ভিডিঅ' চাবলৈ পাম সেই ভিডিঅ'টোত 12জন ল'ৰা লোৱা হৈছে চ' তোমালোকে চামটো একে থাকিব জাষ্ট চলিউশ্যনটো বেলেগ ওলাব আৰু ফৰ্মুলাটো একে থাকিব চ' তোমালোকে 12জন ল'ৰাৰ চামটো চোৱা এতিয়া আমি 19 নম্বৰ প্ৰশ্নটো চাইছোঁ 19 নম্বৰ প্ৰশ্নটোত কৈছে যে এজন মানুহৰ 12টা ল'ৰা আছিলে আৰু 12টা ল'ৰাৰ প্ৰতিকে এজনী ভণ্টি আছিলে ঠিক আছে ত' 12টা ল'ৰা আমি 12 এককে 12জন লিখি দিছোঁ চ' ইয়াত কৈছে যে প্ৰতিজনৰে এগৰাকীকে ভণ্টি চ' ইয়াৰো ভণ্টি ইয়াৰো ভণ্টি ইয়াৰো ভণ্টি শেষলৈকে নিজৰ এগৰাকী এগৰাকী ভণ্টি আছে ত' আমি যদি চাবলৈ যাওঁ এগৰাকী ভণ্টি আছে আৰু সেই ভণ্টিগৰাকী গোটেইকেইজনৰে ভণ্টি হ'ব পাৰে চ' টোটেল আমি যদি চাবলৈ যাওঁ সন্তান কেইজন হয় চ' 12টা ল'ৰা আৰু এগৰাকী ছোৱালী সেইকাৰণে হৈ গ'ল 13 চ' 13টা সন্তান হ'ব আৰু উত্তৰটো হ'ব 19 নম্বৰ উত্তৰটো হ'ব 13 এতিয়া আমি 20 নম্বৰ প্ৰশ্নটো চাওঁ 20 নম্বৰ প্ৰশ্নটোত চাৰিটা নাম দিয়া আছে ঋতিক চলমান সঞ্জয় অক্ষয় আৰু শ্বাহৰুখ ইয়াত কৈছে যে ঋতিক ইজ টলাৰ দেন চলমান হুই ইজ শ্বৰ্টাৰ দেন সঞ্জয় ঋতিক ওখ হয় কাতকৈ ওখ চলমানতকৈ ত' আমি প্ৰশ্নটোৰ উত্তৰটো বিচাৰিছে যে চবতকৈ ওখ কোন হয় ত' প্ৰথম লাইনটোত আমি গম পালোঁ যে ঋতিক ইজ টলাৰ দেন চলমান ঋতিক চলমানতকৈ ওখ হয় ত' চলমানক আমি কেঞ্চেলত কৈ দিব পাৰোঁ ঠিক আছে চ' আৰু চলমান ইজ শ্বৰ্টাৰ দেন সঞ্জয়ো কৈছে সঞ্জয়তকৈ চাপৰ হয় চলমান চ' চলমান ক্ৰছ আউট হ'ল বাকী থাকিলে চাৰিটা ঋতিক সঞ্জয় অক্ষয় আৰু শ্বাহৰুখ নেক্সট কৈছে অক্ষয় ইজ টলাৰ দেন শ্বাহৰুখ অক্ষয় যোন আছে সি শ্বাহৰুখতকৈ ওখ হয় ঠিক আছে চ' শ্বাহৰুখকো আমি ক্ৰছ আউট কৰি দিছোঁ শ্বাহৰুখো হ'ব নোৱাৰে চ' অক্ষয় ইজ টলাৰ দেন শ্বাহৰুখ বাট শ্বৰ্টাৰ দেন চলমান কিন্তু চলমানতকৈ চাপৰ হয় ঠিক আছে ত' অক্ষয়কো আমি কাটি দিব পাৰোঁ কি কাৰণে চলমানতকৈ চাপৰ বুলি ক'লে ঠিক আছে নেক্সট সঞ্জয় ইজ শ্বৰ্টাৰ দেন ঋতিক সঞ্জয় ঋতিকতকৈ চাপৰ চ' সঞ্জয় চাপৰ হ'ল চ' সঞ্জয়কো আমি ক্ৰছ আউট কৰি দিলোঁ লাষ্টত থাকি গ'ল ঋতিক চ' চবতকৈ ওখ যোনটো প্ৰশ্নত সুধিছে ত' সেইটো আনচাৰ হ'ব ঋতিক হু ইজ দ্য টলেষ্ট চ' ঋতিক ইজ দ্য টলেষ্ট কুৱেশ্যন নম্বৰ 21টোলৈ চোৱা ইয়াত দিয়া আছে মাইনাছ মিনছ ইজ লেছ দেন মাল্টিপ্লিকেশ্যন মিনছ ইটছ নট গ্ৰেটাৰ দেন ডিভিজন মিনছ ইজ নট লেছ দেন আৰু দিয়া আছে যে পি মাইনাছ কিউ প্লাছ আৰ কিউ প্লাছ পি মাইনাছ আৰ আৰ মাল্টিপ্লাইড বাই কিউ প্লাছ পি কিউ প্লাছ পি ডিভাইডেড বাই আৰ সেইটো শব্দত লিখিবলৈ কৈছে অসমীয়াটো তেনেকৈ প্লাছ মানে তাতকৈ ডাঙৰ মাইনাছ মানে তাতকৈ কম মাল্টিপ্লিকেশ্যন মানে তাতকৈ ডাঙৰ নহয় আৰু ডিভিজন মানে হ'ল তাতকৈ কম নহয় আৰু সমীকৰণটো দিয়া আছে চ' আমি ৱৰ্ডছত লিখিব লাগিব চ' প্ৰথম সমীকৰণটো প্ৰথম ইয়াত দিয়া আছে পি মাইনাছ কিউ চ' মাইনাছৰ জেগাত ইজ লেছ দেন আমি লিখিব পাৰোঁ আকৌ প্লাছৰ জেগাত আমি কি লিখিব পাৰিম প্লাছৰ জেগাত ইজ গ্ৰেটাৰ দেন চ' এনেকুৱা হ'ব পি ইজ লেছ দেন কিউ ইজ গ্ৰেটাৰ দেন আৰ কিউ আকৌ প্লাছ আছে চ' ইজ গ্ৰেটাৰ দেন পি আকৌ মাইনাছ আছে ইজ লেছ দেন আৰ আৰ ইজ নট গ্ৰেটাৰ দেন কিউ ইজ গ্ৰেটাৰ দেন পি কিউ ইজ গ্ৰেটাৰ দেন পি আৰু লাষ্টত ইজ নট লেছ দেন
r so samikaran tu hetu hobo eta ami 22 number question tu sao yat alphabet keta man diya ase manke bhalke swa o t t f f s s e yar piso alphabet tu labole koise so তোমালকে এবাৰ ভাবিছোৱা ইয়া পিছত ও আছে যে টি আছে আকো টি আছে তাৰ পিছত এফ আছে আকো এছ আছে আকো এছ আছে ই আছে তাৰ পিছত কি হ'ব সো এটো এটা সিম্পল হয় তোমালকে একো আলফাবেটিকালি চাব নালাগে বা বেলেগ টাইপত চাব নালাগে হৰুকে তোমালকে যদি সোৱা মই আনসারটো কৈ দিছো ফৰ এক্সাম্পল ইয়াৰ এটো ফার্স্ট ডিজিট হয় না ফার্স্ট আলফাবেটটো আছে সো ফার্স্ট প্লেস মানে নাম্বাৰ 1 পিছত আছে ও সো 1 1 অত ও First alphabet to 1 or alpha first alphabet to O. Then I get 2 first alphabet to T. 3 first alphabet to T. 4 or F. 5 or F. 6 or S. 7 or S. 8 or E. Or 9 or ki hobo ditia. 9 or hobo N. So the answer is N. 22 number question to answer to whole N. এতিয়া আমি 23 নম্বৰ কোৱেশ্চনটো চাওঁ 23 নম্বৰ কোৱেশ্চন এটা ৰেক্টেংগল আছে তাৰ চাৰিটা এংগল আছে এ বি সি আৰু ডি আৰু এতিয়া আমাক ওলাব লৈছে এই চাৰিটা এংগল যদি প্লাস কৰো উত্তৰটো কি হ'ব সো তোমালোকে ইয়াত সোৱা ইয়াত দুডাল লাইন আছে এডাল এডাল লাইন এডাল হল এডাল লাইন এনেকে ডাইসেক্ট কৰিছে তাৰ পিছত আমি যদি চাওঁ এ আৰু সি এ এংগল আৰু সি এংগল এই দুটা যদি আমি এটা এংগল বুলি ধৰো এই গুটে এংগল তো সোৱা a plus c গুটে এটা এংগল আৰু a লাইন দাত আছে আৰু এটা লাইনৰ যদি তোমালোকে a এংগল টো 180 থাকে হদাই তোমালোকে হেতুটো জানা সো a plus c তোমালোকৰ কি হ'ব 180 a plus c 180 ডিগ্ৰী হল ঠিক আছে আকৌ তোমালোকে a লাইন দা লগে সোৱা b d আৰু b আছে সো এটো যদি আমি ডাঙৰকে চাব যাও সো a এংগল টো হ'ব এটো সো ইয়াতো তোমাৰ 180 এটা আছে সো এংগল b plus d equal to 180 so আমি যদি গুটেই কিটা প্লাস কৰি দিও a plus c plus b plus d equal to 360 ডিগ্ৰী so তা উত্তৰটো হল তোমাৰ 360 ডিগ্ৰী এটা আমি 24 নম্বৰ কোৱেশ্চন দলে গৈছো ইয়াত সোৱা এটা এংগল আছে আৰু এংগল তো নাম দিয়া আছে d আৰু তাৰ এক্সটাৰনাল এংগল তো হল তোমাৰ 300 ডিগ্ৰী সো তোমালোকে এটা সোৱা এটো এটা বিন্দু আৰু ইয়াৰ চাৰিও ফালে যদি আমি এংগল তা এড কৰো হেতু হল তোমাৰ 360 ডিগ্ৰী ঠিক আছে সো তোমালোকে এ পইণ্টটো ভাবিছোৱা এটো এটা পইণ্ট আৰু ইয়াত এক্সটাৰনাল এংগল দিয়া আছে তোমালোকৰ 300 ডিগ্ৰী সো তোমালোকে আৰু এটা যোনটো এংগল আছে এ এংগলটো তোমালোকে উলিয়াব লাগে যোনটো ডি বুলি দিয়া আছে তো তোমালোকে সোৱা 360 হয় গুটেটো আৰু তোমালোকে ভাগ কৰি থোৱা আছে 300 সো তোমালোকে ডিটো উলিয়াবলৈ কি কৰিব লাগিব 360 মাইনাছ 300 সেইকাৰণে হৈ গ'ল তোমালোকৰ 60 ডিগ্ৰী সো দা এংগল D is equal to 60 degree. Question number 25 to le jua yat dia ase je identify koribole koise je amar missing part eta dia ase he eta pattern ase he pattern tu missing part tu liabole koise so tumaloko jontu x namo diagram tu he diagram tu swa tat ki ase prothom zigzag ke start hoise hoine so zigzag zigzag akotolotu eta zigzag aru tar pisotu eta zigzag সো হে প্যাটার্নটো 1 নাম্বার 2 নাম্বার 3 নাম্বার বা 4 নাম্বার কোনটো লগত মিলিছে হেতু কবলে কৈছে সো তোমালোকে সোৱা প্ৰথম হৰু সবতকে বক্স এটাত মাজত ডাইসেক কৰি থোৱা আছে হৰু বক্স এটাৰ মাজত এটা লাইন আছে আৰু তাৰ পিছত দুটা বক্স ক্রিয়েট কৰিছে আৰু হে দুটা বক্সৰ ৰাইটৰ পা লেফটৰ লৈকে এটা ডায়াগনেলি এটা ইন্টারসেক কৰিছে গুতে হৰু ৰেক্টেংগলটো তেনেকে দুটা ৰেক্টেংগুল এটা বক্স দুটা ৰেক্টেংগুল তেনেকে ডাইসেক কৰিছে ঠিক আছে তো হে বস্তুটুক আমাৰ 1 2 3 সাই নম্বৰৰ ভিতৰত কোনটো লগত মিলিছে সো আমি দেখা পাবলৈ গলে আমাৰ সাই নম্বৰটো লগত মিলিছে তো আনসারটো ইয়াত সাই নম্বৰটো হ'ব নেক্সট আমাক ইয়াক আকৌ মিৰৰ ইমেজ এটা কথা কৈছে ইয়াত আমি দেখা পাইছো যে মিৰৰ ইমেজ এটা আছে সো মিৰৰ ইমেজটো আমি এতিয়া এবাৰ সলভ কৰি চাম So, mirror image to likha ase effective. E double F E C T I V E. So, ya yeah, answer to juntu hoy. He answer to ami uliya bole sa. So, ami jodi mirror khon thon agote ta tumaloke prashna korisa to ami ulta right ba left right to ba left to leke jam. So, right ot ki ase last to pa sabole gole E ase. So, E to ulta hobo.
ভি টো একে থাকিব আই টো একে থাকিব টি টো একে থাকিব সি টো উলুটা হ'ব ই টো উলুটা হ'ব এফ দুটা এফ দুটা এফে উলুটা হ'ব আৰু ই টো উলুটা হ'ব তাৰ শুদ্ধ উত্তৰটো যদি আমি চাবলৈ যাওঁ সেইটো নাম্বাৰ ওৱানটো শুদ্ধ উত্তৰ আৰু নাম্বাৰ টু নাম্বাৰ থ্ৰী নাম্বাৰ ফ'ৰ সেইকেইটাত এটা এটা সৰু সৰু ভুল আছে কিন্তু আমি একজেক্টলি চাবলৈ গ'লে নাম্বাৰ ওৱানটোত আমি যোনটো বিচাৰিছোঁ সেই গোটেই উত্তৰটো তাতে নাম্বাৰ ওৱানত আছে চ' নাম্বাৰ ওৱান ইজ দ্য কাৰেক্ট অপশ্যন কুৱেশ্যন নাম্বাৰ 27 ইয়াত চাৰিটা সৰু সৰু ডায়েগ্ৰাম দিয়া আছে আমি যদি ইংলিছ এলফাবেটৰ লগত ৰিজেম্বল কৰোঁ ফাৰ্ষ্ট ডায়েগ্ৰামটো ই এম ই লগত ৰিজেম্বল কৰিছে নেক্সটটো এম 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 তাৰপিছত ই ডাব্লিউ ই আৰু ডাব্লিউ কুৱেশ্যন মাৰ্ক ডাব্লিউ চ' আমি সেই কুৱেশ্যন মাৰ্কটো উলিয়াব লাগে চ' ফাৰ্ষ্ট ডায়েগ্ৰামটো চোৱা ই এম ই ইয়াত কি আছে যোনকেইটা ফাৰ্ষ্ট লেটাৰটো ই ইটো ৰাইট ছাইডৰ ফালে ঢাল খাই আছে নেক্সট ছেকেণ্ড ডায়েগ্ৰামটো চোৱা এম চ' এমটো তলফালে ঢাল খাই আছে তাৰপিছত থাৰ্ড ডায়েগ্ৰাম ইটো আকৌ ৰাইট ছাইডৰ ফালে ঢাল খাই আছে আকৌ সেই ইটোকে ওপৰৰ ফালে ঢাল খাই আছে ডাব্লিউতে লাগিছে ঠিক আছে চ' আকৌ ফাৰ্ষ্ট ডায়েগ্ৰামটো মাজৰ এলফাবেটটো চোৱা এম আছে নেক্সট আকৌ এম আছে আকৌ থাৰ্ডত ডাব্লিউ হৈ গ'ল আৰু ফ'ৰ্থত কি হয় উলিয়াব লাগে চ' তোমালোকে চোৱা ফাৰ্ষ্ট লেটাৰটো ফাৰ্ষ্ট ডায়েগ্ৰাম ফাৰ্ষ্ট লেটাৰটো ৰাইট ছাইডে গৈছে তললৈ গৈছে আকৌ ৰাইট ছাইডে গৈছে ওপৰলৈ গৈছে ঠিক আছে আৰু এমটো মানে মাজৰ লেটাৰটো তলত আছে আকৌ ওপৰত আছে আকৌ ফ'ৰ্থত কি হয় ওলাব লাগে চ' ফ'ৰ্থতো ওপৰলৈ হ'ব কি কাৰণে ফাৰ্ষ্ট এলফাবেটটো মাজত যোনটো ফাৰ্ষ্ট ডায়েগ্ৰামত আছে তলত আছে ছেকেণ্ড তলত আছে থাৰ্ড ওপৰত আছে সেইকাৰণে ফ'ৰ্থো ওপৰত হ'ব চ' দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন চি হুইচ ইজ থ্ৰী এতিয়া আমি 28 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ ইয়াত দিয়া আছে ওৱান ইকুৱেল টু থ্ৰী টু ইকুৱেল টু থ্ৰী থ্ৰী ইকুৱেল টু ফাইভ ফ'ৰ ইকুৱেল টু ফ'ৰ ফাইভ ইকুৱেল টু ফ'ৰ আমি এতিয়া উলিয়াব লাগে ছিক্স ইকুৱেল টু কিমান হ'ব ত' তোমালোকে এবাৰ ট্ৰাই কৰি চোৱা ওৱান থ্ৰী টু থ্ৰী থ্ৰী ফাইভ ফ'ৰ ফ'ৰ ফাইভ ফ'ৰ চ' ইয়াত একো কেলকুলেশ্যন নাই ইয়াত তোমালোকে ইয়াৰ নাম্বাৰটো ইন ৱৰ্ডছ তোমালোকে ৰিপ্ৰেজেণ্ট কৰি চোৱা এবাৰ ওৱানটো এলফাবেটিকেলি কেনেকৈ লিখে অ' এন ই হয়নে অ' এন ই চ' ইয়াত কেইটা লেটাৰ আছে তিনিটা সেইকাৰণে আমি লিখিলোঁ তিনি ঠিক আছে তাৰপিছত আছে টু টি ডাব্লিউ অ' টু ইয়াত কেইটা লেটাৰ আছে তিনিটা সেইকাৰণে আমি লিখিলোঁ থ্ৰী তেনেকৈ থ্ৰী টি এইচ আৰ ডাবল ই যেনিবা টি এইচ আৰ ডাবল ই ঠিক আছে চ' ইয়াত পাঁচটা এন টু ওৱান টু থ্ৰী ফ'ৰ ফাইভ চ' পাঁচটা তেনেকৈ ফ'ৰত এফ অ' ইউ আৰ চাৰিটা ফাইভ এফ আই ভি ই সেইকাৰণে হৈ গ'ল চাৰিটা আকৌ ইয়াত ছিক্স এছ আই এক্স ছিক্সত কেইটা এলফাবেট আছে তিনিটা সেইকাৰণে ইয়াৰ আনচাৰটো হ'ব থ্ৰী চ' কুৱেশ্যন নম্বৰ 28ৰ আনচাৰটো হ'ব থ্ৰী কুৱেশ্যন নম্বৰ 29টো চাইছোঁ ইয়াত দিয়া আছে যে চাৰ্কেল কেইটামান দিয়া আছে আৰু পইণ্ট কেইটামান দিয়া আছে আমি উলিয়াব লাগে যে পইণ্ট থকা কেইটা চাৰ্কেল আছে ঠিক আছে ত' তোমালোকে এইটো তেনেই ইজি হয় যদি ভালকৈ চোৱা তোমালোকে ভালকৈ দেখিবা যে এটা চাৰ্কেলত এটা পইণ্ট নাই ইণ্টাৰচেকশ্যনতহে আছে য'ত দুটা বা তিনিটা চাৰ্কেল লগ হৈ আছে সেই জেগাতহে পইণ্ট এটা দিয়া হৈছে ত' তোমালোকে সেই দুটা চাৰ্কেলে ধৰিবা যদি এটা পইণ্ট দুটা চাৰ্কেলৰ মাজত আছে চ' সেই পইণ্টটো যদি আমি কেলকুলেট কৰোঁ তাৰ দুটা চাৰ্কেল হ'ব চ' দুটা চাৰ্কেলকে কাউণ্ট কৰিবা যদি তিনিটা আছে তিনিটা চাৰিটা থাকিলে চাৰিটা আৰু যদি এটা পইণ্টত যদি অকল এটা চাৰ্কেল আছে চ' তোমালোকে এটা বুলি কেলকুলেট কৰিবা ত' তেনেকৈ তোমালোকে প্লাছ কৰি চোৱা আনচাৰটো হ'ব বাৰ মিনছ টুৱেল্ভ ঠিক আছে এতিয়া আমি 30 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ ইয়াত কি দিয়া আছে এলফাবেট কেইটামান আছে আৰু এলফাবেটটোৰ অড ওৱান আউট মানে অমিল যোনটো হয় সেইটো উলিয়াবলৈ কৈছে ত' ইয়াৰ মাজত কোনোবা এটা অমিল আছে ঠিক আছে ত' প্ৰথমৰ আছে জেড এইচ এ এফ কে এল এন ইয়াৰ মাজত এটা অমিল আছে সেই অমিলটো তোমালোকে বাচিবলৈ কৈছে চ' আমি ইয়াৰ চলিউশ্যনটোত এবাৰ যাওঁ চলিউশ্যনটো চোৱা জেড আমি জেডটো কেনেকৈ লিখোঁ জেড হয়নে ত' ইয়াত কি আছে তিনিডাল লাইন আছে এইটো ফাৰ্ষ্ট লাইন এইটো ছেকেণ্ড লাইন আৰু এইডাল লাষ্টত থাৰ্ড লাইন হয়নে তেনেকৈ এইচত চোৱা
H মই ডাঙৰকে লিখি দিছো H ত ফার্স্ট লাইন ডাল হল A ডাল A ডাল সেকেন্ড লাইন A ডাল থার্ড লাইন তেনেকে সেম A টু সোয়া এটো ফার্স্ট লাইন এটো সেকেন্ড লাইন আৰু এটো থার্ড লাইন তেনেকে F ত ফার্স্ট সেকেন্ড থার্ড K টো তোমাৰ তিন ডাল লাইন আছে কিন্তু L ত সোয়া L ত অকল দুডাল লাইন আছে এটো ফার্স্ট আৰু এটো সেকেন্ড এটো ফার্স্ট লাইন আৰু এটো সেকেন্ড লাইন সো ইয়াৰ অড ওয়ান আউটৰ ভিতৰত L টো আমি অমিত কৰিব লাগিব সো দা আনসার ইজ L एनो तो सुवा एनो तो तुम्हारे को तीन दल लाइन है ऐसे तो यार और दुआ ना तो जिस आपको ले जाओ है तो होल एल इतना हमारा क्वेश्चन नंबर 31 यार ऐसे 6 डिवाइडेड बाय 2 मल्टीप्लाइड बाय 1 प्लस 2 सो यार मैं करीम 6 डिवाइडेड बाय 2 और 1 प्लस 2 की ओवर 3 देन 6 डिवाइडेड बाय 2 3 जा किमान 6 देन 6 डिवाइडेड बाय 6 इज 1 सो यार आंसर तो होबो 1 So next আমি question number 32 লে আইছো so ইয়াত দিয়া আছে ডাঙৰ ট্রায়াঙ্গল এটা আৰু তাৰ ভিতৰত হৰু হৰু ট্রায়াঙ্গলছ কিছমান দিয়া আছে so আমি কি উলিয়াব লাগিব যে ইয়াত টোটেল কিমানটা ট্রায়াঙ্গল বা ত্ৰিভুজ আছে হেতু আমাক উলিয়াবলে দিছে ঠিক আছে তেনে ইজি so ইয়া এটো একদম সিম্পলেষ্ট ওয়েট কৰা আমি এটা ফৰ্মুলা তোমালোকক ডিসক্লোজ কৰিম so ফৰ্মুলাটো কি হল যে তোমালোকে যিকোনো টাইপৰ ট্রায়াঙ্গলছ যদি উলিয়াবলে দিয়ে কেটা ট্রায়াঙ্গলছ আছে তার ভিতৰত তো তোমালোকে উলিয়াব পাৰিবা সো প্ৰথমতে আমি কি কৰিম আমি সাইজত যাম সো প্ৰথম কি হ'ব আমি সবতকে ডাঙৰ সাইজৰ ট্রায়াঙ্গলটো বিচাৰা সবতকে ডাঙৰ সাইজৰ ট্রায়াঙ্গলটো কি হ'ব যোনটো সবতকে ডাঙৰটো মিন্স যোনটো সবকে কম্প্রেস কৰি আছে সো তেনেকুৱা ট্রায়াঙ্গল কেটা আছে তেনেকুৱা ট্রায়াঙ্গল এটা আছে হয়নে ঠিক আছে সো তোমালোকে তার এটা সাইজ ধৰিব লাগিব ঠিক আছে সো সাইজ টু কেনেকে ধৰিবা যে সবতকে ডাঙৰ ট্রায়াঙ্গল টু এটা সাইড ধৰি লোৱা ঠিক আছে হে সাইড টু সবতকে হৰু ট্রায়াঙ্গল টু কেটা সাইডৰ সমান হয় হেতু লিবা সো তোমাৰ লোকে obviously পাবা 4 সো সবতকে ডাঙৰ ট্রায়াঙ্গল টু সাইজ হ'ব 4 ঠিক আছে নেক্সট তাতকে হৰু ট্রায়াঙ্গল এটা আছোৱা সবতকে ডাঙৰ টুটকে অলপ হৰু ট্রায়াঙ্গল এটা আছোৱা তো এটো হ'ব তোমালোকৰ সেকেন্ড লার্জেস্ট ট্রায়াঙ্গল টো সো ইয়াত কেটা সাইড লাগিছে হৰু ট্রায়াঙ্গল টো তিনটা সাইড লাগিছে হেকানে আমি সাইজ 3 লিখিছো নেক্সট তোমালোকৰ তাতকে হৰু এটা ট্রায়াঙ্গল হৈ গ'ল যত সাইড টো হ'ব 2 তো ইয়াৰ সাইজ টো 2 হ'ব নেক্সট সবতকে হৰু ট্রায়াঙ্গল টো যোনটো এটা সাইড থাকিব হেকানে তাৰ সাইজ 1 নেক্সট আমি চাব লাগিব যে ऊपर फाले मुख कोई थोका ट्रायंगल के तास है, ठीक है से, सो साइज 4 माने सबबत के दागों ट्रायंगल तो के तास है, ऊपर ले मुख कोई थोका ऐता है से, है ना गुटे ट्रायंगल तो दागों ट्रायंगल तो ऊपर ले मुख कोई है से, सो तार ऊपर ले थोका बा आप बोली को बोपरवा में हेतु होल 1, नेक्स्ट तीन दा साइड थोका माने तात के हरू ट्रायंगल के तास है, ऊपर ले मुख कोई थोका, सो आमी फर्स्ट second and third so tinta ase next duta thoka duta side thoka triangle upole mu koi thoka ki ase so hetu ami sabo ko lagibo 1 2 3 4 5 6 sota ase thik ase last sobot ke horu triangle upole mu koi thoka tolle mu koi thoka na upole mu koi thoka keta ase সো আমি ক্যালকুলেট কৰিবলে গলে হেতু হ'ব 10টা ঠিক আছে নেক্সট আমি কি চাম তললে মু কৰি থকা ট্রায়াঙ্গল কেটা আছে তললে মু কৰি থকা প্ৰথম আমি উপলে মু কৰি থকা দেখিলো এটা তললে মু কৰি থকা সো তললে মু কৰি থকা যদি সবতকে ডাঙৰ ট্রায়াঙ্গল তো চাও নাই এটাও নাই হেকানে 0 নেক্সট আমি চাম তাতকে হৰু মানে তিনটা বা তিন নম্বৰ সাইজৰ ট্রায়াঙ্গল তললে মু কৈ থকা আছে নেকি নাই হেতু নাই সো আমি হেতু 0 বুলি লিখিছো নেক্সট হৈ গল দুটা সাইড থকা বা সাইজ 2 থকা ট্রায়াঙ্গল কেটা আছে সো হেতু এটা আছে যোনটো মাজৰ ট্রায়াঙ্গল টো যে হৰু ট্রায়াঙ্গল টো হে ট্রায়াঙ্গল টো দুটা সাইড আছে আৰু হেতু জাস্ট এটা আছে নেক্সট তললে মু কৈ থকা ফার্স্ট সাইজৰ কেটা ট্রায়াঙ্গল আছে হেতু হৈ গল obviously 6টা আমি যদি ক্যালকুলেট কৰো উলাই আছে 1 2 3 4 5 6 সো 6টা সো আমি যদি আপ আৰু ডাউন দুখিনি ট্রায়াঙ্গল প্লাস কৰো
So the answer to ulabo 27. So 27 is the correct answer. ঠিক আছে এটা আমি কোয়েশ্চন নাম্বার 33 লৈ গৈছো ইয়া তোমালোকে সোয়া ইয়াত কৈছে যে ইয়া ভিতৰ ডাঙৰ কোনটো হেতু উলিয়াবলে কৈছে তো এটো দুটা নাম্বার নেগেটিভ নাম্বার হয় যদি তোমা এ নাম্বার কিটা যদি পজিটিভ হোৱা হেতেন যদি 3 আৰু 5 হোৱা হেতেন কোনটো ডাঙৰ হলতে 5 টো ডাঙৰ হলতেন obviously right কিন্তু এগিটা নেগেটিভ আছে সো নেগেটিভত হে গুতে ফৰ্মুলাটো উল্টা হৈ যায় সো পজিটিভ হওঁতে 5 টো ডাঙৰ আছিলে এটা নেগেটিভ হলে -3 টো ডাঙৰ হ'ব সো দা আনসার ইজ -3 Question number 34 dia ase according to this bar chart how many people said that their favorite graph were pie graphs so yat koise je pie graph bhal pua ba favorite thoka kejon manhu ase so he ami hetu graph pa uliabo lagibo so tene easy amar scatter graph ase frequency polygon ase line graph ase compile pie graph ase pictogram ase histogram ase pie graph আছে আৰু bar chart আছে bar chart আছে ঠিক আছে সো আমাক কি উলিয়াব লাগে pie graph সো আমি pie graph টো চাও যোনটো হেখৰ ফালৰ পৰা সেকেন্ড অপচনত আছে সো pie graph কিমান দীঘলকে আছে কোনটো পইণ্টত ৰিজেম্বল কৰিছে হেতু হল পইণ্ট নাম্বাৰ 2 সো ইয়া আনসারটো 2 হ'ব ঠিক আছে এতিয়া আমি কোৱেশ্চন নাম্বাৰ 34 লৈ গৈছো ইয়াত লিখা আছে 131268 এটো আমি nearest 100 লৈ নিব লাগে সো ইয়াৰ উত্তৰ দুটা হ'ব পাৰে nearest 100 বুলি ক'লে হেতু হ'ব 131200 নহলে 131300 এই দুটা সংখ্যাৰ মাজত এই সংখ্যাটো আছে 131268 কিন্তু এই দুটাৰ ভিতৰত কোনটো সংখ্যা ওচৰত আছে এটো সোৱা 68 লাষ্ট 68 আছে মানে 50 তকৈ বেছি সো আনসারটো হ'ব 131300 Bohalu next wa 60 or 12 ase so 12 e kiman ba multiply korele 60 hobo 5 so ami 12 of 5 e multiply kori 60 paisu aru he karone 7 oku ami 5 e multiply koribo lagibo so 7 multiplied by 5 talake bujisa plus ase he karone ako plus disu next ami 5 to 12 e multiply kori 60 paisu he karone আমি উপর থকা নিউমারেট থকা 2 টু 12 এ মাল্টিপ্লাই কৰিব লাগিব সো 2 মাল্টিপ্লাইড বাই 12 ঠিক আছে নেক্সট ওয়া আমি সিম্পলিফাই কৰিলু 7 5 যা 35 প্লাস 12 2 যা 24 ডিভাইডেড বাই 60 ইয়ালকে বুজি পাইছা নেক্সট আমি নিউমারেটৰটো আকৌ এবাৰ প্লাস কৰিম So 35 plus 24 kiman hobo 5 plus 4 9 aru 2 3 plus 2 5 so 59 by 60 so the answer of question number 35 is 59 by 60 thik ase to question number 36 ya swaline naam ase heather tai boya hoise 9 years 3 months ar amak uliabo lage je 2 years 6 months or agot tai boya kiman asile So, takarnya kami kiri boleh juga either kami year sole convert kiri boleh juga, gitu ya samdu, nohale month sole convert kiri boleh juga. Month sole besi easy hobo, so kami month sole convert kiri so, so 9 years to kami convert kiri boleh kiri boleh juga 9 multiplied by 12, ঠিক আছে, barang mah ase, tar pisot, aru plus 3 ase, karena 3 mah heta extra, so 9 to the 18 1 থাকিলে 9 1 যা 9 10 প্লাস 3 সো আনসারটো কিমান হবো 111 সো আমি এটো মান্থলে কনভার্ট কইলে উলাবো 111 111 মান্থ হয় ঠিক আছে নেক্সট যদি আমি সাবলে যাও 2 ইয়ার্স 6 মান্থ ঠিক আছে সো 2 ইয়ার্স 6 মান্থ যদি আমি কভার আপ করু সো 2 ইনটু 12 হবো 2 ইনটু 12
plus 6 soma extra ase so 2 into 12 is 24 plus 6 so kiman hoi gol 30 so 30 30 months total ase so ami 9 years 3 months aru 2 years 6 months ase ami duta subscribe koibo lagibo direct ami subscribe koibo nwaru ekan ami months hole convert kore subscribe koiso so 111 minus 30 kiman hobo 1 ase to 1 e thakibo tar pore tomar 11 ase 11 minus 10 is 7 sorry 8 so 81 hol next ami ki koim 81 to ami 12 months ase ekane ami ebosor bosor le convert korim so 81 divided by 12 ঠিক আছে সো আমি কিমান লাগব 6 সো 6 টু যা 12 1 থাকিলে 6 1 যা 7 6 1 যা 6 প্লাস 1 7 সো থাকিলে কিমান 9 সো আমি যদি চাও রিমাইন্ডার থাকিলে 9 সো আনসার টু হবো 6 ইয়ার্স 9 মান্থস 6 years 9 months 6 years 6 years 9 months etia ami question number 37 dole saisu 37 not ki dia ase 150 ta bottle banabole 8 minute lage eta uliabo lage 675 ta bottle banabole kiman dui lage so ami prothomote ki uliam eta bottle banabole kiman dui lage so 1 bottle 1b bole disu equal to 8 by 150 minutes hobo thik ase minutes to m boli disu so 150 ta bottle banabole 8 minute lage eta bottle banabole 8 by 150 minutes lage tetia hale ami uliabo lage 675 ta bottle uliabole ki koribo lagibo ami 8 by 150 to 675 di multiply koribo lagibo thik ase আৰু 8 divided by 150 multiplied by 670 যদি আমি মাল্টিপ্লাই কৰো আনসারটো হ'ব 36 সো 37 নম্বৰ কোৱেশ্চনটো আনসার হ'ল 36 এতিয়া আমি কোৱেশ্চন নম্বৰ 38 লৈ আহিছো ইয়াত সোৱা তোমালোকৰ স্কোৱাৰ আঙৰ স্কোৱাৰটা দিয়া আছে আৰু তাত হৰু হৰু স্কোৱাৰছ কিছমান আছে তো তোমালোকে চাব লাগে যে টোটেল কিমানটা স্কোৱাৰ আছে হয়নে সো তোমালোকে সোৱা হৰু স্কোৱাৰটো সোৱা আৰু সবতকে ডাঙৰ স্কোৱাৰটো সোৱা হৰু স্কোৱাৰ টো কিমান হৰু হয় ডাঙৰ টুতকে এটা সাইড লোৱা স্কোৱাৰ ডাঙৰ স্কোৱাৰটো তোমালোকে সোৱা এনেকে আছে হয়নে তো হে স্কোৱাৰটোৰ কেটা ভাগ আছে এটা সাইডত কেটা ভাগ আছে চাৰিটাকে ভাগ আছে হয়নে সো তোমালোকে টোটেল স্কোৱাৰছ কিমান হয় হেতু উলিয়াব লাগিব সো আমি কি কৰিম হৰু স্কোৱাৰ চাৰিটা আছে হয়নে তো আমি স্কোৱাৰ কৰিম সো 4 স্কোৱাৰ প্ৰথমতে তাৰ পিছত প্লাস 3 স্কোৱাৰ ঠিক আছে আকো প্লাস 2 স্কোয়ার প্লাস 1 স্কোয়ার 1 স্কোয়ার 1 এ হয় কিন্তু 1 স্কোয়ার বলি লিখি দিছো সো 4 স্কোয়ার হৈ গল তোমালোকৰ 16 3 স্কোয়ার 9 2 স্কোয়ার 4 আৰু 1 স্কোয়ার 1 সো আমি এটো প্লাস কৰো প্লাস কৰিবলে উজু পায় তা হল 9 প্লাস 1 10 হৈ গল সো 10 আৰু 16 প্লাস 4 20 সো 20 প্লাস 10 হৈ গল 30 So the answer is 30. Question number 39. Yat diya ase ketaman value diya ase. U value to hole 7, M O value 2, I value 5, O value 1, K value 8, aru Z value 4. So yat junto M O U Z I K ase yat he number gita put koi bolle kose. Kintu yar uluta to yar reverse order to koi bolle kose. So ami reverse of pa jaun K. So K dhori su K কি আছে k is equal to 8 সো আমি প্রথমত 8 লিখিলু নেক্সট i আছে i মানে কি 5 8 5 তাছত আছে z সো z টো হল তোমার 4 তাছত আছে u u টো হল 7 তাছত আছে o o টো হল 1 তাছত আছে m সো m টো হল 2 সো দা আনসার ইজ 854712 সো আমি আজি লাস্ট কোয়েশ্চন কোয়েশ্চন নাম্বার 14 তো চাইছো ইয়াত দিয়া আছে a + b = 32
আৰু a minus b equals 18 so আমি এই ইকুৱেচনটো 1 বুলি ধৰিব পাৰো এই ইকুৱেচনটো আমি 2 বুলি ধৰিছো ঠিক আছে নেক্সট আমি দুটা এড কৰিম 1 plus 2 এড কৰিছো ঠিক আছে তো ইয়াত কি হ'ব a plus b আকৌ plus a minus b equals 32 plus 18 ঠিক আছে সো plus b minus b সো আমি দুটা ক্যান্সেল আউট কৰি দিলো a আৰু a দুটা a আছে সো twice a equal to 32 plus 18 কিমান হ'ব 50 সো দা ভ্যালু অফ a ইজ 50 বাই 2 হুইচ ইজ 25 সো a এর ভ্যালু হইছে 25 সো এ এ এর যোনটো ভ্যালু আছে 25 টু হেতু আমি সেকেন্ড ইকুয়েশনটো পুট কৰি চাও সো সেকেন্ড ইকুয়েশনটো কি আছে a minus b equals 18 ইয়াত আমি a ভ্যালুটো 25 পুট কৰিছো সো b ভ্যালুটো হ'ব 7 So the value of A is 25 and the value of B is 7. So yet let's say A multiplied by B kiman hobo. A into B 25 into 7. 7 times the 35, 7 the 14, 15, 16, 17. So 175. 175 is the answer.